মৰ্নিং মই বৰ্তমান গা ধুই আহিলোঁ এয়া গা ধুই আহি অলপ বহিছোঁ আৰু এতিয়া আমাৰ মানুহবোৰ ক'ৰবাত যাব যাব ওলাইছে কি আনিছা চলে আজি ভাবিছোঁ ব্লগটো ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ ব্লগটো ষ্টাৰ্ট কৰিম ক'ৰ পৰা আৰম্ভ কৰোঁ ভাবিয়ে পোৱা নাই আৰু ভাবিছোঁ আজি কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাম আৰু এতিয়া মই আছোঁ যোৰহাটত আৰু এতিয়া আমাৰ বাহঁত বিয়ালৈ চাবলৈ ওলাইছে আৰু আমি থাকিম এতিয়া আমি কেইজনীমানে থাকিম আৰু এতিয়া আমি কি কি কৰোঁ আপোনালোকক অলপ পিছত দেখাই যাম বিয়া নহয় আজি জোৰোণ ন পাৰ্টটো কা হয় মোৰ তোলনি বিয়াৰ হয় বহুত ধুনীয়া লাগিছে একদম মডেল মডেল একেবাৰে বিয়া ঘৰত দিলিকি থাকিব এতিয়া বিয়া ঘৰত দিলিকি থাকিব এতিয়া ভাল লাগিছে ধুনীয়া লাগিছে না এইটো এইটো চাওক মোৰ আইপেড এইজনী আমাৰ মৌচুমী মাহী যোনটো ব্লগটো মাহীয়ে বনাই আছে এইটো মৌচুমী প্লিজ আপোনালোকে মৌচুমী মাহীৰ আমাৰ মৌচুমী মাহীৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক ভাল পালে লাইক কৰি দিব প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু এতিয়া ছোৱালীবোৰৰ প্ৰব্লেম এইটোৱে আৰু ক'ৰবাত যোৱাৰ আগত ফটো মৰা কেনেকুৱা হ'ল ফটো কেনেকুৱা উঠিলে মজা উঠিছে আমাৰ মাহীৰ কাৰণে সেইটো বেয়া কৈছিলো নাই মই কৈছিলো নাই মই যিমান ভালকৈ তোলাম বেয়াকৈ তুলি দিছো বেয়াকৈ নাজিলা দেখিছানে মোৰ ফটো মাৰিছা তাতকৈ মোৰ ভিডিঅ'তে ভাল উঠিছে কোনটো ভাল ধুনীয়া এইটো উঠিছে আমাৰ মাহীৰ কাৰণে চব বেয়া যেনেকুৱা তেনেকুৱাই উঠিব আমাৰ আহিছে ষ্টাইল দিদি মোৰ অৱস্থাটো একদম ভাল নহয় চুলি তুলি ধুই আহিছোঁ মই অ গছতো ফটো মাৰে গছতো ফটো অ'কে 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 এবাৰ বিদায় দিলোঁ এতিয়া গ'ল গ'ল এতিয়া আমাৰ খাবলৈ কিবা কিবি বনাব লাগিব মেগি বনাবা মই ৰুম চুম ঠিক ঠাক কৰি ন কুহু মূলক কাম কৰিব লাগিব এতিয়া কুহু মেগি খাম মাহীয়ে কৈছে মোক মেগি বনাই দিবলৈ কৈছে মানে ৰাতিপুৱা দাইকো ভালকৈ নাই খালে কাৰণে মই এতিয়া মেগি বনাই দিম অ'কে কোনে বনাব মেগি আৰু মোক খাবলৈ দিব আমাৰ কুহুৱে কি বনাবা মেগি চাবা ঠিক আছে আৰু এতিয়া তাই বনাব মেগি আৰু আপোনালোকক দেখাম তাই কেনেকৈ বনায় মেগি আৰু কেনেকুৱা লাগে কম বাৰু মেগিটো চাগে মছলাটো প্ৰথমত দিয়া লাগিছিলে মেগিটো দিয়া মই কিন্তু তেনেকৈ নাবনাম তাই কৈ বনাব আৰু আমি মেগি খাই পিনি কি কৰিম মেগী খাই কি কৰিবা ৰুম কোনে চাফা কৰিব মই নকৰো মই আজি গোটেই দিনটোত আমাৰ ৰুমবোৰ চাফা কৰি আছে কোনে চাফা কৰিব নাখায় বনাই
এটা দেখিছ না রুম গুটে অবস্থা নাকি কৈছে আৰু এটা রুম ঠিক কৰা লাগি যাব লাগিব আমি এপনে পটল লাগিব খেলি মেলি সব অবস্থা নাকি কৈছে হৌনা চলি ঠকা ঘৰ নকাই হয় বাৰু আমাৰ মেগি ৰেডি আৰু এ মোৰ মেগি ৰেডি হল এ মোৰ সাহু ৰেডি হল আমি এটা বহি খাওঁ কেবা কালি কুকু ভাগৰ লগৰ এজনী আহিছিলে তাহাঁতি দুজনী মিলি পেলাই মই যোনটো ৰুমটো চিজিল কৰি থৈছিলোঁ চেছ মাৰিলে এইটো হয় তাৰ প্লে হাউচ হ'ব দিয়া লাইট ধৰি দিয়া এইটো হয় তাৰ প্লে হাউচ আৰু ৰুমৰ অৱস্থা চাওক এইবোৰ কুকু কেনে উলিয়াইছা আৰু এখন আমাৰ এগৰাকী চাইকেল আৰু এখন হৈছে আমাৰ এখন কুকু আগত ৰাখিছে এতিয়া উঠাই নাই মচলাই লাভ নাই আচ্ছা এইটো গাড়ীটো বৰবাদ এনে বৰবাদ এজনী কাম নাই এনে এনে এখন ল'লে অহো বেয়া কথা দেই এগৰাকী আৰু এগৰাকী মোৰ ভাগিন এগৰাকী মোৰ ডাঙৰ ভাগিন এয়া মোৰ সৰু ভাগিন আৰু এয়া আমাৰ আমি ঘৰত কোন বুলি মাতোঁ আৰু কৃপা আৰু এয়া টিকলিজনীৰ নাম হৈছে ঘৰত আমি কুহু বুলি মাতোঁ আৰু ইভাগে ৰিয়েল নামটো কি কৈ দিয়া তুমি কৈ দিয়া ভালকৈ কোৱা আৰাধ্যা দত্ত এই দুইজনী মই ভাগিনৰ ওচৰলৈ আজি আহিছোঁ আৰু এগৰাকী মোৰ সমানেই হৈ গ'ল এটাই কাপোৰে পিন্ধি থাকিব পৰা হৈ গ'লো হয় কাইলৈ পৰহিলে মই এই কাপোৰ পিন্ধিব পৰা হৈ যাম আমাৰ সব কাম কৰি আজৰি হ'লোঁ মানে ভাতটো বনাব আছে আৰু ভাত দাইল পাতি থোৱা আছে বাকী মাছ চাছ কিবা কিবি বনাম আৰু এতিয়া মোক মানে কৈছে মোৰ ভাগিনজনীয়ে বোলে মোৰ মুখত মেকআপ কৰি দিব আৰু আমি এখন কি ফিল্ম ভূতৰ চেলেণ্ডাৰমেন পিছে এইবোৰ আপুনি 12 ইয়াৰ্ছৰ সৰু ল'ৰা ছোৱালী নাই নাখাব যিবোৰ 12 ইয়াৰ্ছৰ তলত আছে ল'ৰা ছোৱালীবোৰ তোমাৰ পিছে কিমান হ'ল নাজানি মোৰ দ্বাৰা 12 মানে অঁ সেইকাৰণে চাব পাৰিছা ফাইনেলি এয়া মোৰ মেকআপ কমপ্লিট কৰিলে এগৰাকীয়ে আৰু এয়া ধুনীয়া কৰিছে চাগে ন আপোনালোকক দেখাইছোঁ আৰু আপোনালোকে ক'ব তাই কেনেকুৱা মেকআপ কৰিলে আজি মোক কেনেকুৱা লাগিছে বাৰু ভালে লাগিছে ভালে লাগিছে আৰু এতিয়া ভাবিছোঁ আৰু আমি ইমান ধুনীয়াকৈ ইমান মৰমত মোক মেকআপ কৰি দিছে সেইকাৰণে ভাবিলোঁ অলপ আপোনালোকক দেখাই দিওঁ আৰু দুটামান কি কৰিম ৰিলছ ভিডিঅ' বনাম আৰু ফটো কেইখনমান মাৰিম আৰু বাকীখিনি দেখাই যাম বাৰু Okay.
Let's go to kitchen. Yeah, kitchen. Oh, my mom, I got to get high. Yeah, so my mom, I got. Khua style do. Boha style, khua style. আমি রিকুয়েস্ট কৰি আছো ভিনদক আমাক যে থৈ আহকে কিন্তু মানে তেও আমাক থবলে নাযায় আমাক উল্টা গালি পাইছে তটি কেনেকে যাও যা মই এটাকাও না নাই দে উলাইছো এফালে আমাৰ যাত্ৰা ৰিক্সা আৰম্ভ কৰিছো আৰু আমি ৰিক্সাতে বহি উলাইছো আমাক থুৱা মানুহ কোনো নাই আজি মানে এখানে উপায় নাই এয়া মোৰ বা আমি যা আৰু গৈ লওঁ আপোনালোকক দেখাই আছো আমি কত যাও অলপ পিছত পামগে আপোনালোকক দেখাম বাৰু বাই বাই আৰু এতিয়া আমি পালোহি বৰ্তমান এখন পার্লার আৰু এতিয়া ইমান ধুনিয়া চুলিখিনি আজি একদম নাইকিয়া কৰিবলৈ এগৰাকী আহিছে আৰু এতিয়া চাব দেই কি হৈ যাব এয়া চোক চুলি একদম সমান কি যে কৰি দিলে আৰু দেই ইনষ্টাগ্ৰামৰ ধুনিয়া লৰাটো রিয়েলত দেখো ইনষ্টাগ্ৰামৰ ফেমাছ লৰাটো এতিয়া আমাৰ মুখৰ আগত বহিছে ফেচবুকত ফেমাছ আৰু ইনষ্টাগ্ৰামত নামিছে আৰু লাহেকে মাৰ্কেটত নামিছে আৰু এগৰাকীয়ে মানে মুখ ধুবলৈ গৈছে চুলি কাটি অৱস্থা বেয়া এতিয়া বোলে আমাক আমাৰ এই ভিনদৈ চাহ খুৱাব লাল চাহ আৰু এতিয়া লাল চাহ আহিব আৰু ৱেইট কৰি আছে মনি ধৰিছে ইমান লাল চাহ খুব খাম টোপনি ধৰিছে এই বাগানী চুলিখিনি বহুত ধুনীয়া আছে একদম তললৈকে পৰা চাহ আহিলে ৰাতিতে হাঁ বহুত ৰাতি হ'ল আধা দোকান বন্ধ কৰিলে আৰু আমি এতিয়া ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰিছোঁ আৰু আমাৰ কাৰণে চাহ বনাই আছে এতিয়া চাহ দিলে আৰু এতিয়া আমি চাহ খাই লওঁ হেল্ল' অ' আমি কিজানি গেটৰ বাহিৰত আছো সোমাবলৈ ভয় লাগিছে কিবা চুলি একেবাৰে কাটি দিলে মোক বেয়া পাই লাভ মানুহ ইমান দেৰি কৰিছে মানুহ আপোনালোকে কৰিছে 3:30 গৈছে মানুহ এতিয়া আহিছে
Bye.